সকলোকে নমস্কাৰ জনাইছো। কোনো এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই পৰেশ বৰুৱা ডিহুমা খেল চাবলৈ আহিছোঁ। এতিয়া আসাম পুলিচ আৰু ৰেঙনিৰ মাজত হৈ আছে, ৰেঙনিৰ টীমটো হ'ল তেজপুৰৰ। আসাম পুলিচ আৰু ৰেঙনিৰ মাজত হৈ আছে খেলটো। মই আপোনালোকক এই খেলখনৰ কিছু দৃশ্য দেখাবলৈ চেষ্টা কৰিম। আজি দৰ্শক বহুত আহিছে, দৰ্শক মানে আজি বহুত ফুলি আছে। ভিডিঅ' কিমান কৰিব পাৰিম নাজানো, তাত গৈ চাইহে মই গম পাম ভিডিঅ' কৰিব পৰা হয় নাই। এয়া আপোনালোকে দেখিছে, আজি দৰ্শক ফুল হৈ আছে, মানে ভিডিঅ' কৰিব পৰা হ'ব নাই নাজানো আৰু। অলপ চেষ্টা কৰিম আপোনালোকক মই দেখাবলৈ। Thank you.
Let's go!
Soalnya gak usah ditambah, kenapa?
Dobro, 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 d